তো গাইস এইটো আসাদ আৰু হি মোক কৈছে চেলেঞ্জ লাগে তাক আৰু হি নিজে কৈছে 10 সেকেন্ড তাৰ টাইম লাগে আৰু এই সানপিস বিস্কুট এটা গুটা হেক কৰি দিম বুলি কৈছে আৰু হ'ব নেকি চেলেঞ্জটো সঁচাকে আৰু হাৰিলে হাৰিলে তো নিজে পইচা দি দিবি মোক পইচা নালাগে আৰু যদি জিকো তেতিয়া মই তোক 500 টকা দিম আৰু তিনিটা সানপিস ফ্ৰী তো গাইজ দেখি পাইছে চেলেঞ্জ একসেপ্ট কৰি ললে হি 10 সেকেন্ডতে এটা সানপিস বিস্কুট পুরা খাম বুলি কলে চেলেঞ্জ লাগে মোক।